তো হেল্ল' গাইছ, কি খবৰ আপোনালোকৰ? চ' আমাৰ লগৰ মাজত এনেকুৱা বহুতো বন্ধু আছে যাক মানে গাৰ্লফ্ৰেণ্ডে এৰি দিয়াৰ পিছত তেহেঁতৰ ৰূপটো অলপ বেলেগ হৈ যায়, বেলেগ বেলেগ কেৰেক্টাৰ দেখি থাকোঁ তেহেঁতৰ। চ' আজি ভিডিঅ'টো তাৰে ওপৰত, টাইপছ অফ এক্স বয়ফ্ৰেণ্ড। চ' জল্দি জল্দি ভিডিঅ'টো চাওক আৰু আপোনাৰ লগৰ যোনে যোনে এনেকুৱা কৰিছে তেওঁলোকক শ্বেয়াৰ কৰক ভিডিঅ'টো, আৰু বেষ্ট পাৰ্টটো কমেণ্ট বক্সত মেনশ্যন কৰিবলৈ নাপাহৰিব। চ' ভিডিঅ' ষ্টাৰ্ট কৰোঁ। তো হে গাইছ, চ' বনিবৰ পৰা বেগিন গৈছে নিউ নিউ VDO তুমি মোৰ লগত পেচাব কৰি পেলাই মই তোমাৰ মাক মই লগাই দিম, মায়ে গম পায়, মই তোমাৰ পাপাক লগাই দিম, কিন্তু পায়ে গম পায়। পেচাব কৰি লোৱাচোন, মই হাত কাটি দিম, ব্লেড লৈ আছো, কিন্তু নোজ কাটি দিম, কিন্তু মই কাটিম, কিন্তু মই কাট কুকুৰণী চাবি মৰাৰ পাছত তোৰ আত্মা বনি তোক মাৰিম দে কুকুৰণী। মই থাকোতে গোটেই বান্দৰ পোৱালিটো ধুনীয়া লাগিছিলে, এতিয়া কেনেকে এনেকুৱা হ'ল? কি হল মন তুমি? ব্ৰেকআপ কাৰ লগত? মাৰ লগত। তোৰ ব্ৰেকআপ কাৰ লগত হ'ব? অঁ এইবাৰ এইবাৰ খতম, একেবাৰে খতম, এইবাৰ নাই, বহুত লেভেল সেইখিনি। কি ভাবিছে তাই নিজকে? এইবাৰ একেবাৰে খতম, লাইফ টাইমৰ খতম, এইবাৰ ছিংগুল, ছিংগুল লাইফ ইজ দি বেষ্ট। তই কিছুমান কথা এনেই ক, আগতেও তো এই এইবাৰ সঁচাকে অ'। ফুৰিবলৈ যাবিনে ক'ৰবাত? ক'ত যাবি ক? পঢ়িলে যাবই সঁচাটো, শিৱসাগৰ সঁচা, ফিক্স ফিক্স ফিক্স। এইবাৰ ছিংগুল মানুহ, কাৰো বান্ধত থাকিব নাই, ফকৰীয়া ৰিলেশ্যনশ্বিপত পঢ়িবলৈ নাই, এইবাৰ যামেই। পিছত আকৌ নোযোৱা হ'লে চাবি, যাম অ' ফিক্স। 24 hours later আহিলি? আহিলো, হাঁহি আছ? বহুত ফুৰ্তি। কালি যাম আমি দেই। ক'লে কেলে কালি কোৱা নাছিলো শিৱসাগৰ? অঁ মই যাব নোৱাৰিম, মই এই লগত প্লেন এটা ওলাই গ'ল যোৰহাট যোৱা, কাইলৈ নেক্সট টাইম যাম। মই জানিছিলোঁ তহঁতে এনেকুৱাই হয়, কালি তই এইকণতে বহি কৈছিলি শিৱসাগৰ যাম, তোক বেকাৰ কি বহুত দুখ পালো, মোৰ বুকু ফাটি গ'ল, এইবাৰ আজিৰ পৰা তোৰ ৰিলেশ্যনশ্বিপত নাথাকোৱেই। হলেও ভাল লাগে আৰু এইজনী বেলেগৰ লগত আছে, হলেও মই তাইকে হলেও মই তাইকে ভাল এনেকুৱা দেখা নাই। এজনী নামটো কি আছিলে মোৰ জান আৰু এনেকুৱা নতুন নতুন ভিডিঅ' আমি সোনকালে আহি থাকিম।
stay sexy, go ahead, go ahead, home, signing off, maybe, bora! Single manu itia, born of a book out of Bandha Tao, a book for what the I want more people than anything. Where is it? Abe? Toy Kalyan Buhin.